নগাঁওত বন বিভাগৰ বৃহৎ সাফল্য জীৱন্ত কেকু সাপ পাঁচজনক আটক নগাঁও জিলাৰ লাওখোৱাৰ বন বন্যপ্ৰাণী সংমণ্ডল বিষয়া অৰুণ বিঘ্নেশৰ নিৰ্দেশত গৰাজান বন বিভাগে অভিযান চলাই যোৱা কালি দুডালকৈ দুষ্প্ৰাপ্য জীৱন্ত কেকু সাপ উদ্ধাৰ কৰাৰ লগতে পাঁচজনকৈ লোকক আটক কৰিবলৈ সক্ষম হৈছে। এক গোপন খবৰৰ ভিত্তিত জিলা বন বিষয়া অৰুণ বিঘ্নেশৰ নেতৃত্বত যোৱা গৰাজান বন বিভাগৰ দলে নলতলিৰ পৰা দুজন, কলিয়াবৰ তিনিআলিৰ পৰা দুজন আৰু বামুনীৰ পৰা দুডাল কেকু সাপৰ সৈতে এজনক আটক কৰে। বন বিভাগে দুডালকৈ জীৱন্ত কেকু সাপ উদ্ধাৰ কৰাৰ লগতে পাঁচজনকৈ লোকক আটক কৰিবলৈ সক্ষম হয়। আটক কৰা চোৰাং চিকাৰী কেইজন হ'ল ৰিকা পাহাৰৰ আইনুল উদ্দিন আৰু বিল্লাল উদ্দিন, হাতীবন্ধাৰ মুকছিদুল ইছলাম, বৰঘুলীৰ আছৰ আলী আৰু বামনীৰ আইনুল হক। অধিক তথ্যৰ বাবে বন বিভাগে লোককেইজনক জেৰা অব্যাহত ৰাখিছে। আমি গোপন সূত্ৰমতে জানিব পৰা মতে কেকু সাপ ধৰা দুজন ব্যক্তিক আমি কোৱাৰ্টাৰ কৰিছোঁ নলতলিৰ পৰা। নেক্সট আকৌ কলিয়াবৰ হেৰিৰ পৰা আমি দুজন আকৌ কোৱাৰ্টাৰ কৰিছোঁ। তাৰপিছত আকৌ তেখেতসকলক সোধপোছ কৰাত আকৌ যিজন কেকু সাপ লৈ আহিছে সেইজনক আমি কোৱাৰ্টাৰ কৰিছোঁ বামুণী ওচৰত এখন ঠাই, ঠাইখনৰ নামটো নাজানো, বামুণী বুলি গম পাওঁ। কেইজনক কোৱাৰ্টাৰ কৰিছে? আমি পাঁচজনক কোৱাৰ্টাৰ কৰিবলৈ। কেইটা কেকু সাপ আছিলে? কেকু সাপ দুটা, এটা ডেথ হ'ল আৰু এটা আছে। এতিয়া তেওঁলোকৰ ষ্টেটমেণ্ট লৈ এতিয়া বহুত আবেলি সময়ত কোৰ্টত পঠোৱা হ'ব তেওঁলোক। কোনখিনি জেগাত ধৰিছে, ক'ত ধৰিছে এইটো তেওঁলোকৰ হেৰি বামুণী আৰু তেওঁলোকে লৈ গৈ আছিল। আমাৰ বিশেষভাৱে গম পালে তেওঁলোকক গৈ ধৰিলে নলতলি কলিয়াবত ওলনি ধৰিছে দুজন, আকৌ দুজন ধৰিছে নলতলি ধৰিছে। আছামী কেইজন আছে? অতীতত পাঁচজন, পাঁচজন আছামী আছে না? হয়। পাঁচজন আছামী ঘৰ ক'ত? ঘৰ এই ইকা বামুণী ইকাপ ইকাপ বালি নেকি সেইখিনি ঠাই আৰু। অঁ সেই ঠাইত তিনিজন হ'ল আৰু বৰঘুলী দুজন আছে। ঠিক আছে, ধন্যবাদ। জুৰিয়াৰ পৰা আবুল খাইৰৰ ৰিপৰ্ট, দৈনিক টাইম।